নমস্কাৰ আপোনালোকক মোৰ ইউটিউব চেনেল সৃষ্টি নাৰ্চাৰীলৈ স্বাগতম জনাইছোঁ এই ফাৰ্ণখিনি দেখিছে নহয় এইখিনি মই আপোনালোকক প্ৰথমতে দেখুৱাই লৈছোঁ এইখিনি মোৰ মাডাৰ প্লেণ্ট এই ইয়াত মুঠতে মোৰ 12টা টাব আছে আৰু এই 12টা টাবৰ পৰা কিমানখিনি পুলি ওলালে আৰু এইখিনি কেনেকৈনো ছেপাৰেট কৰিছোঁ তাকে আপোনালোকক আজি মই দেখুৱাবলৈ এই ভিডিঅ'টি প্ৰস্তুত কৰিবলৈ লৈছোঁ এয়া চাওক প্ৰথমতে মই টাবটো চাৰিওফালে মাটিখিনি অলপমান কোমল কৰি ল'ম এনেকৈ চাৰিওফালে টাবটো মাটিখিনি এৰুৱাই ল'ব লাগে তাৰপাছত মাটিখিনি চাৰিওফালে তাৰপিছত এতিয়া এনেকৈ গোটেই পুলিখিনি ধৰি ল'ম ধৰি কাঠটো এনেকৈ উভতাই দিব লাগে এতিয়া চাৰিওফালে অকণমান এনেকৈ জোৰকৈ মাৰি দিব মাৰি দিয়াৰ পাছত মাটিখিনি সম্পূৰ্ণ ঢিলা হৈ পুলিটো এনেকৈ ওলাই আহিব এয়া দেখিলে কিমান ধুনীয়াকৈ ওলাই আহিছে এতিয়া মই এইখিনি কেনেকৈ ছেপাৰেট কৰিব লাগে আপোনালোকক দেখুৱাই আছোঁ যিহেতু এতিয়া লকডাউন মানুহো নাই পাবলৈ বা আহিলেও লগাবলৈও ভয় লাগে কৰোণাৰ এই পৰিস্থিতিৰ কাৰণে গতিকে নিজেই কৰিবলৈ এইখিনি নিজে কৰিবলৈ লৈছোঁ আৰু আপোনালোককো লগতে ভিডিঅ'টো প্ৰস্তুত কৰি দেখুৱাম বুলি ভাবিলোঁ এয়া এইটো এটা হ'ল ইয়াৰ পৰা আৰু এটা কৰিম তেনেকৈ এইটো চাওক এনেকৈ ইয়াত দুটা হ'ল দুটা ইয়াৰ পৰা আৰু এটা কৰিব পাৰি এয়া এইটো এটা তিনিটা এটা দুটা তিনিটা অলৰেডি মোৰ ইয়াৰ তিনিটা হ'লেই এইটো এটা চাৰিটা চাৰিটা আৰু ইয়াৰ আৰু এনেকৈ চাব লাগিব এনেকৈ আপুনি এইটো ফালি দিলেও একো ইয়াৰ আপত্তি নাই অকণমান শিপা থাকিলেও ইয়াৰ ধুনীয়াকৈ হ'ব পাৰি যদি ৰুটছটো অকণমান টান যেন লাগে এনেকৈ আমি কাটি দিব পাৰোঁ এয়া আমি কাটি দিছোঁ কটাৰ পাছত ইয়াৰ পৰা তাৰপৰা চাৰিটা ওলালে ইয়াত চাওঁচোন কেনেকৈ কেইটা ওলাব পাৰি এইটো আমি শিপাটো চাই ল'ব লাগিব চাৰিটা এইটো এটা পাঁচটা এটা ছটা এটাও পাৰিম নেকি চাওঁ ছটা ছটা এইটো এটা অলপ শিপা আছে এইটো হ'ব সাতটা এইটো হ'ব শিপা আছে আঠটা এইটো নহ'ব ভাত খাই গ'ল ইয়াত চাওঁচোন এইটো নহ'ব এইকেইটা অকল ডালটোহে আছে এইটো এটা ইয়াত হ'ব আঠটা এয়া নটা ইয়াৰ পৰা এজোপাই হয় নটা পুলি এয়া মই নটা পুলি উলিয়ালোঁ এতিয়া আপোনালোকক কেনেধৰণে ৰুওঁ কৈ দিছোঁ এই শিপাবিলাক অলপ দীঘল হৈ গ'লে আপোনালোকে এনেকৈ কাটি দিব এইটো মই আকৌ মাডাৰ প্লেণ্ট কৰি থ'ম ইয়াৰ পৰা এইটো সম্পূৰ্ণ এটা ডাঙৰ পুলি গতিকে এইটো মই আকৌ এই পুনৰ এই টাবটোতে এনেদৰে ৰুই থ'ম কেনেকৈ টাবটোত ৰুইছোঁ মই দেখুৱাইছোঁ এতিয়া এই মই টাবটোত অলপ শিল শিলৰ টুকুৰা ইটাৰ টুকুৰা দি ল'লোঁ এইটো এটা সৰু টুকুৰা আছে এইটো মাজতে এতিয়া মই এইখিনি এনেকৈ দি লৈছোঁ এইখিনি এনেকৈ দি লৈ
ইয়াত আগৰ মোৰ যিখিনি আগৰ মাটি আছিলে সেইখিনিতে মই পুনৰবাৰ আকৌ পুলিটো ৰুই দিছোঁ। এইখিনি মাটি মোৰ খুব ধুনীয়া মাটি, ইয়াত কোকোপিট, কেঁচুসাৰ, গোবৰ, বালি আৰু মাটি মিক্স কৰা আছে। এইখিনি এনেকুৱা মাটিত এই ফাৰ্ণটো খুব ধুনীয়াকৈ সোনকালে বাঢ়ি যায় আৰু আপুনি সোনকালে ইয়াৰ পৰা পুলি পাব পাৰি। এতিয়া এইখিনি মই মাটি ভৰালোঁ, ভৰাই এতিয়া এই পুলিটো দেখিছে নহয় মাজতে ৰাখিলোঁ। এইটো মই যোৱা বছৰ ৰুইছিলোঁ পুলিটো, ইয়াৰ পৰা এতিয়া মই আকৌ নটা আঠটা পুলি পাবলৈ সক্ষম হ'লোঁ। কিছুমান বস্তু নিজে ঘৰত এনেদৰেই নাৰ্চাৰীবিলাকত নিজে এনেকৈ প্ৰপগেট কৰিলে ভাল। মোৰ প্ৰায়ভাগ পুলি মই তেনেকেই প্ৰপগেট কৰোঁ, অলপ পুলি কিনি আনো, তাৰপাছত মই নিজে মাডাৰ প্লেণ্ট কৰি ৰাখোঁ আৰু কৰি পেলাই তাৰপৰা পুলি বনাওঁ। এইটো এটা মোৰ হৈ গৈছে। এতিয়া ইয়াত মাটি আৰু অলপমান লাগিব, ইয়াতে মই ঠোঙাত মাটি সোমোৱাই ৰাখিছোঁ। এইবিলাক অলপমান টান হৈ গৈছে, গতিকে এই মাটিটো এনেকৈ অলপমান কোমল কৰি ল'ব লাগে, কৰি পেলাই ইয়াত দি দিছোঁ। ৰোপণ প্ৰণালী এতিয়া সম্পূৰ্ণ হ'ল। এইটোত আকৌ অহা বছৰলৈহে এনেকুৱা দিনত পুলি পাম। এতিয়া এইটো আকৌ মাটিৰ লগত শিপা ঠন ধৰি উঠিবলৈ লাগিবলৈ হ'লে আপোনাৰ একমাহটো লাগিবই, এমাহৰ পাছত আকৌ গ্ৰ'থটো বাঢ়িবলৈ ষ্টাৰ্ট কৰিব। এইটো অলৰেডি মোৰ হৈ গৈছে। এতিয়া আপোনাক মই এই পুলিবিলাক কেনেকৈ ৰুব পাৰি দেখুৱাইছোঁ। এনেকৈ এতিয়া 12টা টাবত কিমান পুলি ওলাই মই আপোনালোকক ভিডিঅ'টোত আকৌ পিছত জনাই দিম। এতিয়া এটা পুলি কেনেকৈ ৰুব লাগে, কেনেকৈ প্ৰস্তুত কৰিব লাগে মই দেখুৱাই আছোঁ। এইখিনি মোৰ খুব ভাল মাটি, বনোৱা মাটি আছিলে, সেই মাটি মই ঘূৰাই থৈছিলোঁ যেতিয়া কাম কৰা মানুহ আহিছিলে তেতিয়া। এতিয়া মই সেইখিনি মাটিখিনিকে আকৌ অকণমান কোমল কৰি লৈছোঁ, উলিয়াই কোমল কৰি ল'ব লাগিব যিহেতু শিপাটো বৰ মিহি। এনেকৈ ভৰাই ল'লোঁ, আধালৈকে এনেকৈ ভৰাই ল'ব মাটি, ভৰাই পুলিটো এইটো চাওক, এইটো এনেকৈ থ'ব। আকৌ ইয়াৰ ওপৰত মাটি দি এইটো এইখিনি মই কিমানখিনি হয় চাওঁ, ৰোৱাৰ শেষত মই আপোনালোকক এনেকৈ দেখাম, আকৌ এবাৰ দেখাম গোটেই পুলিখিনি। খালি ৰোৱা পদ্ধতিটো আপোনালোকক মই দেখুৱাই লৈছোঁ। এতিয়া আজি ৰুম হয়, আজি ৰোৱাৰ পাছত ইয়াত মই পানী আজি দিম, আজি ফুল পানী দিম। পলিথিনটো মাটি ভিজি যোৱাকৈ ওলাই যোৱাকৈ মই পানী দিম, ইয়াৰ আকৌ দুদিনৰ পাছতহে পানী দিম। মানে ধৰক আজি দিলোঁ, আকৌ যদি কালি দিবলৈ আহোঁ পানীটো এনেও থাকেই আৰু শিপাটো অলপমান পানী দিলে লৰি যায়, তেতিয়া কষ্ট পায়, গতিকে গছজোপা আকৌ ঠন ধৰিবলৈ টাইম লয়। গতিকে আজি পানী পূৰা পানী দিব লাগে, দি আকৌ দুদিনৰ পাছত পানী দিব লাগে, তাৰপাছত আকৌ চাব লাগে পানীৰ প্ৰয়োজন হৈছেনে নাই। শিপাটোৱে কষ্ট পালে কৈছোৱে নহয় আপোনালোকৰ, গছজোপা আকৌ ঠন ধৰিবলৈ টাইম লাগে। এয়া এই গোটেইখিনি যেতিয়া ৰুই শেষ হ'ব মই আপোনালোকক এটা এটাকৈ পুনৰবাৰ আকৌ দেখুৱাম, গোটেইখিনি একেলগে দেখুৱাম। এইখিনি মোৰ পুলি ৰোৱা হৈ গ'ল, পলিথিনত 100 পুলি ওলালে আৰু 15টা টাবত ৰুই দিলোঁ, মুঠতে 115টা হ'ল মোৰ। আৰু এমাহমানৰ পাছত এতিয়া মই পলিথিনৰখিনি চেল কৰিব পৰা হৈ যাব। গতিকে আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নমস্কাৰ।